নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি খাবলৈ কেইটামান মাল্টিগ্ৰেইন আটাৰ বনাইছিলোঁ আপোনালোকক শ্বেয়াৰ কৰিব লৈছোঁ। এয়া গুণগুণা গৰম গাখীৰ 1 কাপ ল'লোঁ। বজাৰত কৰি বহুত গুণে ভাল হয়, ঘৰত বনাই খালে। আপোনালোকেও ঘৰত বনাই খাবচোন। এয়া ডাইৰেক্ট 1 চামুচ। বেছি গৰম গাখীৰ ল'ব নালাগে, গুণগুণা গৰম গাখীৰটো ল'ব লাগে, নহ'লে টেষ্টটো বেয়া হৈ যোৱাৰ ভয় থাকে। এতিয়া চেনি 2 চামুচ দিলোঁ, ভালদৰে মিক্স কৰি ল'লোঁ। এয়া ৰিফাইন 2 চামুচ দিছোঁ। এয়া আটা ল'লোঁ, মাল্টিগ্ৰেইন আটা 1.5 কাপ দিম। এয়া আধা কাপ। ভালদৰে মঠি ল'ব লাগিব। অকণমান বাটাৰ মিলাই দিছোঁ, টেষ্টটো ভাল হয় বাটাৰ দিলে। অকণমান হাতত ৰিফাইন সানি লৈছোঁ, তেতিয়া লাগি নধৰে হাতত। অকণমান তেল মচি ৰেষ্ট কৰিব দিম 30 মিনিটৰ কাৰণে। এয়া 30 মিনিট হৈ গ'ল। এতিয়া ভালদৰে মাৰি ল'ব লাগিব। হৈ গ'ল। এতিয়া মই কুটি অকণমান মিলাই লৈছোঁ। এয়া বনোৱাৰ কাৰণে আটা ৰেডি হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে চাই কমেণ্ট কৰিব কেনেকুৱা হৈছে, আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আপোনালোকৰ মৰম পালেহে আগলৈ ভিডিঅ'বিলাক বনাবলৈ মন যাব। এয়া ৰেডি হৈ গ'ল। এতিয়া 10 মিনিট ৰেষ্ট কৰিব লাগিব। দহ মিনিট ৰেষ্ট কৰিব দিছোঁ। এতিয়া অলপ গাখীৰ মচি দিব লাগিব কালাৰৰ কাৰণে। ব্ৰাছেৰে লগাই দিলে হ'ব গাখীৰখিনি। এয়া মই অভেনত দিছোঁ, 180 ডিগ্ৰী দিছিলোঁ। কি ধুনীয়া বন হৈছে চাওকচোন।